গল কি খবর? আজি মোৰ লগত আছে, কি আছিলে নামটো কৈ দিয়া? মাধুৰ্য। মাধুৰ্য, তোমাৰ নামটো? ইব্ৰাহিম। আৰম্ভ কৰিব আৰু ভিডিঅটো লাইক কৰি দিবা, আৰু পাৰা যদি ভিডিঅটো শ্বেয়াৰ কৰি দিবা, আৰু মোৰ ফালৰ পৰা যদি কোনোবা আছা অসমৰ ডেকাৰ ফালৰ পৰা, অসমৰ ডেকাৰ সদস্যৰ ফালৰ পৰা, প্লিজ চেনেলটো চাবা। ভাল লাগিলে লাইক কৰিবা, বেয়া লাগিলে ডিছলাইক কৰিবা, বেয়া লাগিলে ডিছলাইক কৰিবা দেই। আৰু যদি ভাল লাগে লাইক কৰিবা, আৰু কমেণ্টত জনাবা এখেতসকলে কি কি কৰিব লাগে, আৰু কিবা কিবি শিকিবলগীয়া আছে নেকি, আৰু কিমান উন্নতমানৰ মানে ভিডিঅ' বনাব লাগিব, মানে তোমালোকে প্লিজ জনাই দিবা এখেতসকলক। নতুনকৈ আৰম্ভ কৰিছে আৰু আমাৰ ৰোষ্ট কৰা মানুহ চৰ্ট থাকে, মানে আকৌ ভুল হৈ যায় আৰু। এয়া ভুল হৈ যায় বোলে, ৰোষ্টিং কৰিব লাগিব আমাৰ ওপৰতে। আচলতে ভয় খাইছে, আচলতে মই ৰোষ্টিং কৰিম বুলি নকৰো নকৰো চিন্তা নকৰিবা। ঠিক আছে, কোৱা তোমাৰ নামটো কি? মোৰ নামটো হ'ল প্ৰাঞ্জল। বহুত বছৰ লাগিলে দেই, আজি তোমাৰ ডেৰ বছৰ লাগিলে, সাকসেছ এতিয়াও হোৱা নাই, বহুত বাকী, আৰু 100K হবলৈ গৈ আছে, হবনে নহয় কিন্তু সন্দেহ আছে, হলে হয় আৰু, হলে হয় আৰু। তাৰপিছত তোমাৰ 21 তাৰিখৰ পৰা খুলিছো, আজি ডেৰ বছৰ লাগিলে। মোৰ তোমাৰ নৱেম্বৰৰ লাষ্টৰ ফালে এটা ভিডিঅ' দিছিলোঁ, সেইটো ভিডিঅ' ভাইৰেল গ'ল। সেইটো ভিডিঅ'ৰ পৰাহে আজি মোক অসমৰ ডেকা বুলি চবেই চিনি পায়, নহ'লে তাৰ আগলৈকে মোক কোনো চিনি পোৱা নাছিলে। আৰু যথেষ্টখিনি মৰম দিছে তেতিয়াৰ পৰা, মানে ইমানখিনি মৰম, মানে তোমাক কি ক'ম, অসমৰ মানুহে মোক যথেষ্ট মৰম দিছে, যিমান ছাপৰ্ট দিছে, মানে সঁচাকৈ বহুত ভাল লাগি আছে। ধন্যবাদ দেই তোমালোক সকলোকে, এনেকৈ যাতে মোক সদায় মৰম চেনে দি যোৱা। আৰু ইহঁতকো দিয়া নামটো কি আছিল চেনেলটো কৈ দিয়াবা? আমাৰ TVI দেৰগাঁও, TVI দেৰগাঁও। এখেতসকলে ব্লগছ, ইণ্টাৰভিউ, একেবাৰে ফানি মানে বস্তু বনাই থাকিব, বেলেগ ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং টপিকত বনাব, বহুত ধুনীয়া ধুনীয়া জেগা দেখুৱাব। চেনেলটো ছাবস্ক্রাইব কৰি দিবা আৰু, একো নাই, দয়া কৰিবা আৰু, কৰি দিবা, কৰি দিবা, হেই কৰি দিবা, কৰি দিবা। বাকী তোমাৰ নতুন ইউটিউবাৰবোৰৰ কাৰণে কি ক'ব বিচাৰা? মানে তোমাৰ নতুন ইউটিউবাৰখিনিৰ কাৰণে এটা কথা ক'ব বিচাৰোঁ, কিছুমানে কি হয় তোমাৰ দুটা দিনমান ভিডিঅ' দিয়ে, মানে ধৰি লওক 30টা মানে ভিডিঅ' দিলে, এমাহ মানে দিলে, তাৰপিছত সিহঁতৰ এনাৰ্জিটো নাইকিয়া হৈ যায় আৰু, মানে ভাবে আমি ছাকচেছ হ'ম জানো, আমি মানে ছাকচেছ হ'ম জানো। তাৰপিছত কি হয় কেছটো, ছাকচেছ হ'বা খালি অলপ ধৈৰ্য লাগিব, বহুত ধৈৰ্য লাগিব। আৰু মোৰো একে অৱস্থাই হৈছিলে, ময়ো বহুত ভিডিঅ' দিলোঁ, 30-40টা দি দিলোঁ, তেতিয়ালৈকে মোৰ ছাকচেছ নাই, ভিউজ নাই, 200, 100, 200, 100। তাৰপিছত ঘপককৈ এদিন মোৰ ভিউজ আহিলে, মানে একচুৱেলি মই সেইটো ভিডিঅ'ত কি কৰিলোঁ গম পোৱা নাই, আৰু মই ভাবিছিলোঁ সেইটো ভিডিঅ'ত মই ভিডিঅ' ৰোষ্টিঙে নকৰোঁ আৰু, কিন্তু সেইটো ভিডিঅ' চাই ভাইৰেল হৈ গ'ল, আৰু আজি মোক তোমালোকে ইমানখিনি মানে পোৱাই দিলা আহিছে, মানে গম নোপোৱাকৈ ভাইৰেল হৈ গ'ল। গম মই ভবা নাছিলোঁ, সঁচাকৈ ভবা নাছিলোঁ, মই ভাবিছিলোঁ কি নৰ্মেলি চাগে এইটো ভিডিঅ' দিম আৰু, কিমানে চাব, 200-100 মানে চাওঁ, কিন্তু কি ভাগ্য চোৱা, সেইটো মানুহ 2 লাখৰ ওচৰ আছে মানে চাই দিলে এইটো ভিডিঅ'। সেইটোৱে মানে তুমি যিটো প্লেনিং কৰি ভিডিঅ'টো বনোৱা সেইটো নাচালে, নাচাই, বাকী যিটো তুমি বনালে সেইটো চাই দিলে, মানে মই ভাবিছিলোঁ আৰু ইউটিউব মানে ইউটিউবেই নকৰোঁ বুলি ভাবিছিলোঁ, কিন্তু মানুহে চোৱা ইমান ছাপৰ্ট দিলে আৰু ইমান মৰম দিলে, সেইকাৰণে মই আজি ইউটিউব কৰি আছোঁ, প্ৰত্যেক দিনাখন এটা এটা ভিডিঅ' দি আছোঁ, কষ্ট কৰি হ'লেও, ৰাতি লাগিলে এটা দুটা বাজি যাওঁ, কিন্তু মই ৰেগুলাৰ এটা এটা ভিডিঅ' দিওঁৱেই। তুমি ৰেগুলাৰ কেনেকৈ ভিডিঅ' দিব পাৰা? মই কৈ দিছো আজি শুনা, চিধা ৰাতিপুৱা শুই উঠি বেলেগে কি কৰে, ব্ৰাছ কৰে, ব্ৰাছ কৰে, মই কি কৰোঁ, শুই উঠি চিধা স্ক্ৰিপ্ট লিখো, স্ক্ৰিপ্ট লিখো, আৰু ৰাতিপুৱা ব্ৰাছ নকৰাকৈ ভিডিঅ'টো বনাই লওঁ, তাৰপিছত ব্ৰাছ কৰোঁ, তাৰপিছত কিবা এটা খাওঁ, মানে ব্ৰাছ, তাৰপিছতে ভিডিঅ'টো তোমাৰ শ্বুটিং কৰা, ভিডিঅ'টো এডিটিং কৰোঁ, এডিটিংটো সোনকালে নহয় জানাই, বহুত কষ্ট আছে এডিটিঙত, আৰু আমি সৰু সৰু ফানি ক্লিপ লগাব লাগিব, বহুত এডিটিঙত মাথা মাৰিব লাগে, ৰাতি তোমাৰ বহুত দেৰি বাজি যায়, 12টা 1টা বাজি যায়, সেইটো জনা হোৱা কথা, দিনটো মানে মই একো কামেই কৰিব নোৱাৰোঁ, অকল ভিডিঅ'তে লাগি থাকোঁ, মানে মানুহে মানে বহুত কথা কয় ইউটিউবটো সহজ, এনে ভিডিঅ' এটা দিলোঁ ছাবস্ক্ৰাইব আহি গ'ল, তোমাৰ ক্ষেত্ৰত তেনেকুৱা নহয়, ৰাতিপুৱা সোনকালে আমি এতিয়া ৰাতিপুৱা শুই উঠি ভাল ভাল কৰোঁ বা ওলাই যাওঁ এপাক, কিন্তু তুমি ভিডিঅ' কৰা, ভিডিঅ' কৰোঁ, কাৰণ কয় নহয় কি বুলি কয়, কষ্ট কৰিলে ফল পায়, ভাল মিঠা ফলটো মিঠা দিয়া, মানে মই সঁচাকৈ বুজি গৈছোঁ যে ইউটিউবটো বহুত ভাল বস্তু, মানে ইউটিউবে মানুহক কি কি দিয়ে চাওক, মান সন্মান, লগতে আপোনাক পইচাও দিয়ে, পইচাটো বাৰু পিছৰ কথা, কিন্তু নোপোৱা এতিয়া চিনি পোৱা, চিনি পোৱা এতিয়া, লগতে তুমি চিনিও পোৱা, মোক ইউটিউবে পইচাও দিয়ে। এতিয়া মই এটা কথা ক'ব বিচাৰোঁ, যিবিলাকে তোমাৰ ইউটিউবটো মানে তোমালোকে ভাবা যে একো নাই, পইচা পাতি নাপায় বা একো নাপায়, কিন্তু ইউটিউবটো কৰা, যোনে যোনে এনেই আছা দেই, আৰু সেইবুলি মই কোৱা নাই আকৌ মেট্ৰিক নিদিয়া ল'ৰা ছোৱালী, মেট্ৰিক চেট্ৰিক দিয়াৰ পিছতে কৰিবা, কাৰণ তাৰ আগলৈকে মোৰ মতে কণ্ট্ৰল কৰিব নোৱাৰিব পাৰি, ন, নিচা এটা আছে ইউটিউবটো, মানে এতিয়া এনেকুৱা হৈছে মোবাইল এটা থকা মানে চবেই ইউটিউব কৰিব লৈছে, পঢ়া চোৱা বাদ দি অকল ইউটিউব, মানে অকল পইচা লাগে, নামটো লাগে, চবেই ইউটিউব, এনেকে নোপোৱা, মানে তোমাৰ মনৰ ভিতৰৰ পৰা এটা থাকিব লাগিব যে ইচ্ছা এটা, মানে কি মই যে এইটো কৰিব পাৰিম, মই এইটো পাৰিমেই, মানে মই এইটো কাম কৰিব পাৰিমেই, সেনেকুৱা তেনেকুৱা কৰিলে মানে ছাকচেছ হ'বা। তুমি যদি পইচাৰ কথা ভাবা ন, ছাকচেছ নোহোৱা, তুমি যদি অকল ছাকচেছটো কথা ভাবা ন, মই কেনেকৈ ভাল ভিডিঅ' মানে মানুহক এণ্টাৰটেইন কৰোঁ, তেতিয়া তুমি পুৰা মানে চব পাবা আৰু, মানুহৰ পৰা মান সন্মান, ৰেচপেক্ট চব পাবা, মানে ইমান মৰম দিয়ে ন আজিকালি, কৈছোঁ ন তোমাক, সঁচাকৈ মানে তুমি বিশ্বাস কৰিব নোৱাৰিবা, মানে দিনটোত কিমান মানে কমেণ্ট আহে, হাজাৰ হাজাৰ কমেণ্ট আহে, হাজাৰ হাজাৰ মেছেজ আহে যে নাম্বাৰ লাগে, কিন্তু নাম্বাৰটো দিব নোৱাৰোঁ, তাৰ বাবে মোক বেয়া চেয়া নাপাবা, কাৰণ
বহুত প্ৰব্লেম হৈ যায় মানে বুজিছে আৰু ৰিচি বুলি কথা আছে মানে বহুতে মোক বেয়াও পায় ন সেইখিনি কাৰণে অলপমান ধৰিব নোৱাৰো না কোনজনে মোক ভাল পায় কোনজনে বেয়া পায় কোনোবা টেকনিক লগায়ো মোক মানে গালি দিবৰ কাৰণেও বিচাৰিব পাৰে বহুত বেয়া বেয়া কমেণ্টো আহে আৰু আজিকালি বাৰু বহুত কমিলে এসময়ত তোমাৰ বহুত বেয়া বেয়া কমেণ্ট আহিছিলে যেতিয়া ষ্টাৰ্টিঙৰ টাইমত এনেকুৱা লাগিছিলে যে মোৰ কাৰণে নহয় ইউটিউব এনেকুৱা ভাবিছা নে আজিৰ পৰা ইউটিউব নকৰি ইমানেই গালি দিছে মোৰ মানে বেয়া পায় নেকি এনেকে মই চাৰিবাৰমান ভাবিলো কণ্টেণ্টো চেঞ্জ কৰিলো মই কি কি বনোৱা নাই সোধা মই তোমাৰ ভাইন বনালো ভ্লগছ নাই বনোৱা দেই ভ্লগছ এতিয়া বনাইছো ভাইন বনালো কভাৰ ভিডিঅ' বনালো তাৰপিছত কি বনাইছিলো তাৰপিছত তোমাৰ আল্টো পাল্টো ভিডিঅ' বনাইছিলো কি গম পোৱানে পাঁচটা অদ্ভুত ভিডিঅ' পাঁচটা কমেডি ভিডিঅ' পাঁচটা ভূত ওলোৱা জেগা কি কি যে কৰা নাই মানে এই পাঁচটা দেখিলা নে লোকৰ পৰা মানে তোমাৰ কি হয় হিন্দী ভিডিঅ'ত মই দেখিছিলোঁ ইংৰাজী ভিডিঅ' দেখিছিলোঁ ইংৰাজী ভিডিঅ' দেখিছিলোঁ যে এইটো অদ্ভুত মানে মই সেইটোকে ভাবিছিলোঁ কিবা দেখাই দিওঁ মানুহ অসমীয়া দেখাই দিলোঁ কিন্তু কাম নাই সেইবোৰ কোনো নাচায় লোকৰ পৰা কপি কৰি তোমাৰ নাম কেতিয়াও হ'ব নোৱাৰে নাম নোৱাৰে কেতিয়াও নাইকিয়া হৈ যাব তুমি ভিউজ পাবা কিন্তু নাম নাই তোমাৰ ভিডিঅ'ত লাইক নাহে কমেণ্টত ধুনীয়া চাই গালি খাবা কাৰণ তোমাৰ সেইবিলাক কামেই নাই এতিয়া কিন্তু চোৱা মানুহে তোমাক যেতিয়া মৰম কৰিব ন তুমি যেনে তোমাৰ মৰমটোৰ কাৰণে তুমি উপহাৰ দিবই লাগিব সেইকাৰণে মই কি কৰোঁ ৰেগুলাৰ ভিডিঅ' এটা বনাওঁ আৰু বনাই থাকিম মইতো পাৰিলে না এদিনত দুটাকে বনালো হয় কিন্তু নোৱাৰো নহয় এতিয়া কৰিম কি এটাকে যেনে তেনে বনাই মেলি দিওঁ মানুহক এণ্টাৰটেইন কৰোঁ আজি মই তোমাৰ মানে মোক যিমানখিনি মৰম দিছে ন সেইকাৰণে মই সঁচাকৈ বহুত বহুত হেপ্পী মানে বহুত হেপ্পী বহুতে ভাল পায় ঘৰটো মোৰ যোৰহাট তাৰপিছত আপোনাৰ খালি মই গাঁওখনৰ নাম অলপ ক'বলৈ বেয়া পাইছোঁ কি ক'বা শেষত এটা কথা ক'ব বিচাৰোঁ আমাৰ ইউটিউবাৰসকলক জেকেট লগাই মৰম দি আছা সঁচাকৈ আমি বহুত মানে বহুত কিবা বুলি ক'ব লাগিব বহুত মানে কি বুলি কয় মানে হট কৰি যায় এনেকৈ যাতে আমাক সদায় মৰম কৰি থাকে সকলোকে মৰম দিব লাগে মৰম দি থাকে সকলোকে যিসকলে নিজে নিজে কণ্টেণ্ট বনায় সেইসকলক মৰম দিয়ে সেইসকলকে মৰম দিবা দেই লোকৰ ভিডিঅ' দিয়াসকলক নহয় আৰু সকলোকে চাবা চেনেলবোৰ যিবোৰ ভাল লাগে ছাবস্ক্ৰাইব কৰিবা তেখেতসকলৰ চেনেলটো চাবা ছাবস্ক্ৰাইব কৰিবা নামটো কি কৰি দিয়া টিভিয়া দেগাঁও টিভিয়া দেগাঁও আৰু তাৰপিছত ভালকৈ চাবা আৰু ভাল লাগিলে লাইক কৰি দিবা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা বেয়া লাগিলে ডিছলাইকো কৰিবা খালি গালি নিদিবা দেই মানে কৈ দিবা যে ভুল হৈছে আৰু ইমানেই আৰু আজিলৈ নহ'লে ইমানেই থেংক ইউ।